প্রাইডিস্ট এন্টারটেইনমেন্টস প্রেজেন্টস কথা নকবি তাই বুঝিছা দৃষ্টি এই কারণে মই মোৰ নিজৰ ছোৱালীজনীৰ লগত সম্পৰ্ক কৰিবলগীয়া হ'ল তাই ঘৰলৈ আহি তাইৰ মুখখন ফুলা লুচি হেন দেখে সেইটো দেখি তাই আমনি পায় কাৰণে তাই নহা হ'ল অ' মাই গুড পৰলাকাই আজিৰ খণ্ডটি উপভোগ কৰক নিশা 10 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙচ